সমগ্ৰ দেশতে ক্ৰমাৎ বৃদ্ধি পাইছে নাৰী নিগ্ৰহৰ ঘটনা ভাৰতৰ ইটো প্ৰান্তৰ পৰা সিটো প্ৰান্তৰলৈ ধাৰাবাহিকভাৱে সংঘটিত হোৱা নাৰী নিৰ্যাতনৰ ঘটনাই উদ্বিগ্ন কৰি তুলিছে দেশৰ সচেতন মহলক গুৱাহাটীৰ জি এছ ৰোডৰ ঘটনাই সমগ্ৰ দেশ কঁপাই যোৱাৰ পাছত এইবাৰ দিল্লীৰ গণধৰ্ষণৰ ঘটনাই সকলোকে চিন্তিত আৰু ক্ষোভিত কৰি তুলিছে প্ৰতিবাদৰ ঢৌ তুলিছে দেশৰ প্ৰতিটো প্ৰান্ততে গুৱাহাটীতো কেইবাটাও সংগঠনে একেলগে দীঘলী পুখুৰীৰ পাৰত গণধৰ্ষণৰ ঘটনাৰ প্ৰতিবাদ কৰে টাটা ইনষ্টিটিউট অৱ ছ'চিয়েল ছাইন্স ইণ্ডিয়া এগেইনষ্ট কৰাপচন ৱেন ৱেলফেয়াৰ অৰ্গেনাইজেশ্যনকে আদি কৰি প্ৰায় আঠটা সংগঠনে এই প্ৰতিবাদত অংশগ্ৰহণ কৰে নাৰীক সুৰক্ষা প্ৰদান কৰা ধৰ্ষণৰ ঘটনা ৰোধ কৰা নাৰীক মানুহ হিচাপে গণ্য কৰা আদি দাবীৰে দীঘলী পুখুৰী পাৰ উত্তাল কৰি তোলে চেণ্টিনেল নিউজৰ হৈ সুশান্ত দাস গুৱাহাটী